প্ৰতিদিন টাইমৰ নিতুমণি শইকীয়াৰ বহুতো নজনা কথা আজি জানো। ইতিমধ্যে বহু মানুহে হয়তো জানে আৰু বহুতে নাজানিবও পাৰে। মোৰ ঘৰ লখিমপুৰ নাৰায়ণপুৰত, আৰু মই নাৰায়ণপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মই স্কুলীয়া জীৱন শেষ কৰিছিলোঁ। তাৰপিছত মই কলেজীয়া জীৱন দৰং কলেজ তেজপুৰত পঢ়িছোঁ, বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়। আৰু বিশ্ববিদ্যালয়ে পঢ়ি থকাৰ সময়তেই মই আকাশবাণী গুৱাহাটীত অস্থায়ী ঘোষক হিচাপে কাম কৰাৰ সুযোগ পাইছিলোঁ। আৰু তাৰপিছত আৰু মই ঘৰলৈ উভতি নগ'লোঁ। এম এ প্ৰিভিয়াছ দিয়াৰ পিছতেই মই আকাশবাণীত ঘোষক হিচাপে জইন কৰিছিলোঁ। আৰু তাৰপিছত চূড়ান্ত পৰীক্ষা দিয়াৰ পিছত মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ হোষ্টেলৰ পৰা চিধা পোনে পোনে আহি মই চানমাৰীত ভাড়াঘৰ লৈছিলোঁ। আৰু তাতেই থাকি মই প্ৰথম কাম আৰম্ভ কৰিছিলোঁ আকাশবাণীৰ যোগেদি। আৰু তাৰপিছতে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰত মই অস্থায়ী ঘোষক হৈছিলোঁ। আৰু 2003 চনৰ শেষৰ ফাললৈ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো ছেটেলাইট চেনেল এন ই টিভি, নৰ্থ ইষ্ট টেলিভিশ্যন, তেওঁলোকৰ হৰ্ডিং আহিছিল য'তে ত'তে। আৰু আকাশবাণী গুৱাহাটীৰ যিসকল মোৰ খুব ঘনিষ্ঠ দাদা আছিল, বাইদেউ আছিল, সকলোৱে মোক অনুৰোধ কৰিছিল, অনুৰোধ ঠিক নহয়, তেওঁলোকে মোক গাইড কৰে, নিতুমণি তোমাৰ কাৰণে এটা খুব ভাল অপশ্যন হয়তো ওলাইছে, তুমি এই ইয়াত যদি পোৱা কাম কৰিবা দেই, এনেকুৱাকৈ তেতিয়া মোক বহুকেইজনে কৈছিলে। আৰু ভগৱানৰ কৃপাত মই সেই একেটা সময়তে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰতো মই নিউজ ৰিডাৰ নিৰ্বাচিত হৈছিলোঁ। আৰু এটা সময়ত আশ্চৰ্যজনকভাৱে সেই একেটা সময়তেই নৰ্থ ইষ্ট টেলিভিশ্যনৰ ফালৰ পৰাও মোৰ লগত যোগাযোগ হৈছিল। আৰু মই কিন্তু সাক্ষাৎকাৰ দিয়া নাছিলোঁ, মোক তেওঁলোকে মাতিছিল আৰু মই গৈছিলোঁ। আৰু মোক জাষ্ট প্ৰথম যোৱা দিনাখনে মোক নিউজ পঢ়িবলৈ দিছিল আৰু মই নিউজ পঢ়ি দিছিলোঁ প্ৰথম দিনাই। কিন্তু সেইটো এয়াৰ হোৱা নাছিল, হয়তো চাইছিল। আৰু তাৰপিছত মোক তেওঁলোকে ছিলেকশ্যন কৰা বুলি খবৰ দিছিল। আৰু যতদূৰ সম্ভৱ এন ই টিভিৰ প্ৰথম দুগৰাকী নিউজ ৰিডাৰ বা এংকৰ আছিল ৰাজেশ অধিকাৰী আৰু কাবেৰী ৰাভা, তেওঁলোক দুগৰাকীৰ পিছতেই মই চাগৈ নিউজ পঢ়িছিলোঁ তাত। আৰু এটা সময়ত মই মাতং সিঙৰ অনুৰোধ মৰ্মে মই ষ্টাফ হৈছিলোঁ। প্ৰথম অৱস্থাত কিন্তু মই কেজুৱেলিহে তাত কাম কৰিছিলোঁ, কাৰণ তেতিয়া মই ৰেডিঅ'টো কাম কৰোঁ। আৰু এল চি বি কলেজ ললিত চন্দ্ৰ ভৰালী মহাবিদ্যালয়ত মই এবছৰ পঢ়ুৱাইছিলোঁ। আৰু মই সেই সময়ছোৱাতে খুব টিউচন কৰিছিলোঁ গুৱাহাটীত। এইকাৰণেই মই টিউচন কৰিবলগীয়া হৈছিল। বিশ্ববিদ্যালয়ে চূড়ান্ত পৰীক্ষা দিয়াৰ পিছতেই মোক দেউতাই ঘৰলৈ মাতি পঠিয়াইছিল। আৰু দেউতাই মোক কৈছিল যে আৰু পইচা পাতি মই নিদিওঁ, তই ঘৰলৈ উভতি আহ। আৰু দেউতাই মোক বিজনেছ কৰাৰ কথা কৈছিল, কাপোৰৰ দোকান খুলি দিম বুলি কৈছিল। মই কিন্তু দেউতাক কৈছিলোঁ যে ঠিক আছে, আপুনি পইচা নিদিয়ে মই তেনেকেই চলিম, কিবা এটা কৰিম দিয়ক, মই গুৱাহাটী এৰি নাহোঁ, এনেকৈ বুলি কৈয়ে মই গুৱাহাটীত থকাৰ ব্যৱস্থা কৰিছিলোঁ যিহেতু, সেইকাৰণে খুব টিউচন কৰিছিলোঁ তেতিয়া। আৰু সেই সময়ছোৱাতেই মই চিটপট মাৰিবলগীয়া হৈছিল, যেতিয়া মই একেলগে এন ই টিভি আৰু গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰ দুয়োটাতে যেতিয়া পালোঁ, মই দুয়োটাত কেতিয়াও একেলগে কাম কৰিব নোৱাৰোঁ। আৰু তেওঁলোকেও গম পাইছিল, আৰু ৰেডিঅ'ৰ মানুহখিনিৰ পৰামৰ্শ মতে মই এটা সময়ত ডিচিশ্যন লৈছিলোঁ যে গুৱাহাটী দূৰদৰ্শনত নকৰোঁ, মই নৰ্থ ইষ্ট টেলিভিশ্যনত কৰিম। আৰু মোৰ চিটপটতো নৰ্থ ইষ্ট টেলিভিশ্যনেই ওলাইছিল। আৰু তেনেকৈ গৈ মই নৰ্থ ইষ্ট টেলিভিশ্যনত সোমালোঁ। আৰু তাৰ পৰা ভগৱানৰ কৃপাত আৰু মই চাগে উভতি চাবলগীয়া হোৱা নাই। নৰ্থ ইষ্ট টেলিভিশ্যনত মই 2004 চনৰ পৰা 2007 চনলৈকে কাম কৰিলোঁ। 2007 চনত নিউজ লাইভ আহিল আৰু নিউজ লাইভৰ ফালৰ পৰা মোৰ লগত যোগাযোগ কৰিলে। আৰু মই তেতিয়া নিউজ লাইভৰ যিটো প্ৰস্তাৱ পালোঁ, সেই প্ৰস্তাৱটো গ্ৰহণ কৰিলোঁ আৰু সেই সূত্ৰে মই নিউজ লাইভত জইন কৰিলোঁ। 2007 চনৰ পৰা 2013 চনলৈকে মই নিউজ লাইভত থাকিলোঁ। প্ৰথম অৱস্থাত মই এক্সিকিউটিভ এডিটৰ, কাৰ্যবাহী সম্পাদক আছিলোঁ। আৰু তাৰপিছত মোৰ প্ৰমোশ্যন হৈছিল, মই মেনেজিং এডিটৰ হৈছিলোঁ। আৰু ভগৱানৰ কৃপাত চাগে মই অসমৰ টেলিভিশ্যন মিডিয়াৰ
আটাইতকৈ কম বয়সত মই এক্সিকিউটিভ এডিটৰ হৈছিলোঁ, মেনেজিং এডিটৰ হৈছিলোঁ, আৰু তাৰপিছত ভগৱানৰ কৃপাত এডিটৰ ইন চিফ, পৰৱৰ্তী সময়ত মই মুখ্য সম্পাদক হ'লোঁ নিউজ টাইম আছামৰ। নিউজ টাইম আছাম আগতেও আছিল, কিন্তু যেতিয়া প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰ জয়ন্ত বৰুৱাই ল'লে, লোৱাৰ পিছতে তেখেতে নিজৰ লাইচেঞ্চ কৰিলে যিহেতু, আৰু তেতিয়াই তেওঁ নামটো সলনি কৰিলে, এম আই বিৰ যোগেদি সকলোখিনি নিজৰ ফলিয়া তেওঁ কৰি ল'লে, চেনেলটো কিনিলে যিহেতু, আৰু তাৰপিছতেই নিউজ টাইম অসম প্ৰতিদিন টাইম হ'ল। আৰু সেই নিউজ টাইম অসমতেই মই মুখ্য সম্পাদক হিচাপে প্ৰথম জইন কৰিছিলোঁ। আৰু 2013 চনত মই নিউজ লাইভ এৰি এই নিউজ টাইম আছামলৈ আহিলোঁ। আৰু 2013 চনৰ পৰা এতিয়া এই 2022 চনলৈকে মই প্ৰতিদিন টাইমতেই মুখ্য সম্পাদক হৈ আছোঁ। আৰু এইখিনি কৰিবলৈ যাওঁতেনে মই কি বুলি ক'ম এতিয়া, যে ৰাইজৰ যিটো আশীৰ্বাদ আৰু মানুহৰ যিটো মৰম আৰু ভালপোৱা, আৰু তাৰো উপৰিও যিখিনি মই কাম কৰোঁ খুব নিষ্ঠাৰে কৰোঁ বুলি ভাবোঁ, সততাৰে কৰোঁ বুলি ভাবোঁ, আন্তৰিকতাৰে কৰোঁ বুলি ভাবোঁ, আৰু মানুহৰ যিটো বিশ্বাস আৰু আস্থা সেইটোক মই সদায় মূল্য দি আহিছোঁ কাম যেতিয়াৰ পৰা মই আৰম্ভ কৰিছিলোঁ। এতিয়াও মই সেইখিনিয়ে বজাই ৰাখোঁ বুলি ভাবোঁ আৰু তেনেকৈয়ে কৰি গৈ আছোঁ। এইটো ঠিক যে যথেষ্ট ঘাট প্ৰতিঘাত আছে সকলো ক্ষেত্ৰতে, যেনেকৈ থাকে সাংবাদিকতাৰ ক্ষেত্ৰখনতো আছে, অত্যন্ত প্ৰত্যাহ্বানমূলক প্ৰতিটো খোজ আমি যিহেতু প্ৰত্যাহ্বানৰ মাজেৰে আৰম্ভ কৰিব লাগে, আৰু তেনেকৈ মই চলি গৈ আছোঁ। অৰ্থনৈতিকভাৱেই হওক, সামাজিকভাৱেই হওক, সকলোতে প্ৰত্যাহ্বান আছে, কিন্তু তাৰপিছতো মোৰ এটা হয়তো ভগৱানৰ কৃপাত মই যোগাত্মক দিশ বুলিয়েই ভাবোঁ বা মোৰ প্লাছ পইণ্ট, যে মই প্ৰচুৰ আত্মবিশ্বাসী আৰু মোৰ ইচ্ছা শক্তিটো যথেষ্ট সবল বুলি মই ভাবোঁ। কিবা এটা কাম যেতিয়া মই কৰিম বুলি ভাবোঁ মই কৰিহে আৰু কলেজ বিশ্ববিদ্যালয়বিলাকত যেতিয়া মোক কথা ক'বলৈ মাতে মই সেই কথাটোৱেই কওঁ, যে মানুহে নিজে এটা সপোনৰ পিছত যেতিয়া দৌৰিব জানে আৰু আত্মবিশ্বাস প্ৰবল যিসকলৰ, ইচ্ছা শক্তি প্ৰচুৰ, তেওঁলোকে কেতিয়াও উভতি চাবলগীয়া নহয়। কৰিমেই, হ'মেই, পাৰিমেই, দেখুৱামেই বুলি যেতিয়া যিসকলে লাগি যায় তেওঁলোক যিকোনো ক্ষেত্ৰত সফল হ'বই, মই তেনেকৈ বিশ্বাস কৰোঁ। আৰু তেনেকৈ মই চলি আহি আছোঁ, আহি আহি এইখিনি পৰ্যায়ত এতিয়ালৈকে আছোঁ। কিন্তু মই যিটোমানি মই আকৌ ক'ম যে মই আনক কিবা পৰামৰ্শ দিব পৰা, আনক কিবা মই গাইড কৰিব পৰাকৈ এতিয়াও মই কিবা এজন হৈছোঁ বুলি মই ভুলতো ভবা নাই। মই এতিয়াও সাংবাদিকতাৰ শিকাৰো বুলি ভাবোঁ, মই এজন শিকি থকা সৈনিক, মই গতিকে আনক কিবা শিকাব পৰা এজন শিক্ষক।